নমস্কার মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোত অসমৰ পাঁচবিধ থলুৱা খাদ্যৰ কিছুমান বিশেষ ঔষধি গুণৰ কথা আপোনালোকক জনাম যিবোৰ জানিলে আমি বহুতো ৰোগৰ পৰা হাত সাৰি থাকিব পাৰোঁ এই পাঁচবিধ থলুৱা খাদ্যৰ ঔষধি গুণৰ কথা আপোনালোকে কি জানে প্লিজ কমেণ্ট কৰি জনাবচোন যাতে আনৰো সহায় হয় এই পাঁচবিধ থলুৱা খাদ্যৰ প্ৰথম বিধে হৈছে কলপচলা বহাগ মাহৰ পৰাই আমি কলপচলা খাবলৈ লওঁ কাৰণ এই সময়ত ইয়াৰ ঔষধি গুণ বেছি এতিয়া কথা হৈছে যে কলপচলাৰ কি বিশেষ ঔষধি গুণ আছে আপোনালোকৰ যিসকলৰ ডেইলি পেট চাফা নহয় বা যিসকলৰ কনষ্টিপেশ্যনৰ সমস্যা আছে আৰু যিসকলৰ পাইলছৰ সমস্যা আছে আপোনালোকে মাজে সময়ে কলপচলা খাবলৈ লওক কাৰণ কলপচলাত আঁহ বা ডায়েটৰী ফাইবাৰ থাকে যিয়ে আমাৰ পেট চাফা কৰে দুই নম্বৰ কথাটো হৈছে আপোনালোকে যদি তেজত হিমগ্ল'বিনৰ পাৰ্চেণ্টেজ বঢ়াব খোজে বা আপোনালোকে যদি ৰক্তহীনতা বা এনিমিয়াত ভুগিব নোখোজে তেন্তে মাজে সময়ে কলপচলা খাওক কাৰণ কলপচলাত আইৰণ আৰু ভিটামিন বি ছিক্স থাকে যিয়ে তেজত হিমগ্ল'বিনৰ পাৰ্চেণ্টেজ বঢ়ায় বা ৰক্তহীনতা বা এনিমিয়া দূৰ কৰে কলপচলাৰ তিনি নম্বৰ বিশেষ গুণটো কি হয় যিটোৰ কাৰণে আমি সকলোৱে মাজে সময়ে কলপচলা খাব লাগে আজিকালি প্ৰায়বিলাক মানুহৰে থকা দুটা প্ৰধান সমস্যা হৈছে উচ্চ ৰক্তচাপ বা হাই ব্লাড প্ৰেছাৰ আৰু হাই কলেষ্ট্ৰলৰ সমস্যা এই দুয়োটা সমস্যাৰ কাৰণেই হৈছে কলপচলা আটাইতকৈ উপকাৰী বস্তু আপোনালোকৰ পৰিয়ালত যদি কাৰোবাৰ উচ্চ ৰক্তচাপ আছে তেওঁলোককো আপোনালোকে কলপচলা খাবলৈ দিয়ক আৰু আপোনালোকেও খাই থাকক কাৰণ ই আপোনালোকক উচ্চ ৰক্তচাপৰ দৰে ৰোগৰ পৰাও যথেষ্টখিনি বচাই ৰাখিব আৰু আজিকালি হাই কলেষ্ট্ৰলৰ সমস্যাটো বহুত বাঢ়িবলৈ ধৰিছে আচলতে LDL নামৰ অপকাৰী কলেষ্ট্ৰলটো আমাৰ সকলোৰে দেহত থাকেই কিন্তু ইয়াক নবঢ়াকৈ ৰাখিবলৈ হ'লে আমি কলপচলাৰ দৰে কিছুমান খাদ্য মাজে সময়ে খাব লাগে কলপচলাৰ আৰু কি বিশেষ ঔষধি গুণ আছে আৰু কলপচলা কাৰ বাবে বিশেষভাৱে উপকাৰী কলপচলা হৈছে এবিধ খাৰধৰ্মী খাদ্য আৰু ইয়াত যথেষ্ট পৰিমাণে আঁহ বা ডায়েটৰী ফাইবাৰ আছে যিয়ে আমাৰ লিভাৰ আৰু কিডনিটোকো পৰিষ্কাৰ কৰে আৰু ই মূত্ৰজনন বা ডাই ইউৰেটিক হোৱাৰ কাৰণে আমাৰ পেচাব পৰিষ্কাৰ কৰি ৰাখে এইবিলাক গুণৰ কাৰণে যিসকলৰ জণ্ডিচ আছে তেওঁলোকৰ বাবেও কলপচলা উপকাৰী আৰু যিসকলৰ ফেটি লিভাৰ আছে তেওঁলোকৰ বাবেও কলপচলা উপকাৰী যিসকলৰ কিডনি ষ্টোনৰ সমস্যা আছে বা যিসকলৰ ইউৰিক এচিডৰ সমস্যা আছে বা যিসকলৰ ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন বা পেচাবৰ অন্যান্য কিছুমান সমস্যা আছে তেওঁলোকৰ বাবেও কলপচলা হৈছে আটাইতকৈ উপকাৰী খাদ্য আৰু যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকেও নিশ্চিন্ত মনে কলপচলা খাব পাৰে বিশেষ ঔষধি গুণ থকা দুই নম্বৰ থলুৱা খাদ্যবিধ হৈছে ঢেকীয়া এই ঢেকীয়া কাৰ বাবে বিশেষভাৱে উপকাৰী আপোনালোকৰ যিসকলে মাছ মাংস খাই বেছিকৈ ভাল নাপায় বা যিসকল আপোনালোকৰ নিৰামিষ ভোজী আছে আপোনালোকে মাজে সময়ে ঢেকীয়া খাবলৈ লওক কাৰণ ঢেকীয়াত যথেষ্ট পৰিমাণে প্ৰটিন আছে আৰু কিছুমান অত্যাৱশ্যকীয় ভিটামিন খনিজ আৰু এণ্টিঅক্সিডেণ্ট আছে যিয়ে মাছ মাংসতকৈও বেছি ভাল কাম কৰে আৰু আপোনালোকে যদি হাড়ৰ গঠন বা দাঁতৰ গঠন মজবুত হোৱাটো বিচাৰে তেন্তে আপোনালোকে মাজে সময়ে ঢেকীয়া খাবলৈ লওক কাৰণ ঢেকীয়াত ভিটামিন চি আৰু কেলছিয়াম আছে ঢেকীয়াৰ কিছুমান বিশেষ ঔষধি গুণ হৈছে ই চকুৰ দৃষ্টিশক্তিৰ বাবে উপকাৰী কাৰণ ইয়াত ভিটামিন এ আছে পেলুৰ সমস্যাটো ঢেকীয়া উপকাৰী আৰু যিসকলৰ ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন বা পেচাবৰ অন্যান্য কিছুমান সমস্যা আছে তেওঁলোকৰ বাবেও ঢেকীয়া উপকাৰী কাৰণ ঢেকীয়া হৈছে স্বভাৱত শীতল এইবিলাকেই হৈছে ঢেকীয়াৰ কিছুমান বিশেষ গুণ যিবোৰ আমি জানিলে সকলোৰে উপকাৰ হয় বিশেষ ঔষধি গুণ থকা তিনি নম্বৰ থলুৱা খাদ্যবিধ হৈছে কেঁচা কঁঠাল বা কঁঠালৰ মুচি কঁঠালৰ মুচি কাৰ বাবে বিশেষভাৱে উপকাৰী যিসকলে দেহৰ অতিৰিক্ত চৰ্বি বা ফেট কমাব খুজিছে বা যিসকলে ওজন কমাব খুজিছে তেওঁলোকে মাজে সময়ে কেঁচা কঁঠালৰ তৰকাৰী বা কঁঠালৰ মুচিৰ তৰকাৰী খাব পাৰে কাৰণ কেঁচা কঁঠাল বা কঁঠালৰ মুচিত আঁহ বা ডায়েটৰী ফাইবাৰটো যথেষ্ট পৰিমাণে থাকে আৰু ইয়াত কেলৰিৰ পৰিমাণটো কম থাকে সেইকাৰণে সোনকালে আমাৰ পেট ভৰি যায় যদি আপোনালোকে ওজন কমাব খুজিছে তেন্তে ভাত আৰু ৰুটিৰ পৰিমাণটো অকণমান কমাই লওক আৰু তাৰ সলনি কেঁচা কঁঠাল বা কঁঠালৰ মুচিৰ তৰকাৰী অলপমান সৰহকৈ লোৱাৰ অভ্যাস কৰক তেতিয়া লাহে লাহে ই ওজন কমোৱাটো আপোনালোকক সহায় কৰিব আমি সকলোৱে এটা হেলদি লাইফ বিচাৰোঁ এটা হেলদি লাইফ পাবলৈ হ'লে আমাৰ হাৰ্টটো হেলদি হৈ থকাটো দৰকাৰ কেঁচা কঁঠালে আমাৰ হাৰ্টটোক সুৰক্ষা প্ৰদান কৰে কাৰণ ইয়াত পটাছিয়াম আছে ডায়েটৰী ফাইবাৰ আছে আৰু এণ্টিঅক্সিডেণ্ট আছে যিয়ে আমাৰ হাৰ্টটোক ভালে ৰাখে ডায়েবেটিছ ৰোগীয়ে সকলো ধৰণৰ চব্জি খাবলৈ ভয় কৰে কিন্তু তেওঁলোকে নিশ্চিন্ত মনে কেঁচা কঁঠাল খাব পাৰে কাৰণ ইয়াত গ্লাইচেমিক ইনডেক্সটো কম আছে অৰ্থাৎ ই আমাৰ তেজত চুগাৰটো লাহে লাহে এৰি দিয়ে গতিকে এইবিলাক গুণৰ কাৰণে আমি সকলোৱে বতৰৰ থলুৱা খাদ্য কঁঠালৰ মুচি বা কেঁচা কঁঠাল খাব লাগে
বিশেষ ঔষধি গুণ থকা 4 নম্বৰ থলুৱা খাদ্যবিধ হৈছে কেঁচা আম। গৰমত কেঁচা আম বা কেঁচা আমৰ চৰবত বহুত উপকাৰী, কাৰণ গৰমত আমাৰ ঘাম বেছিকৈ ওলায় আৰু কেতিয়াবা আমাৰ দেহত ডিহাইড্ৰেশ্যন হয়। কেঁচা আম বা কেঁচা আমৰ চৰবত খালে আমাৰ ঘাম ওলোৱাটো কমি যায় আৰু ই ডিহাইড্ৰেশ্যনো প্ৰতিৰোধ কৰে। আৰু যিসকলৰ ঘামচিৰ সমস্যা আছে তেওঁলোকৰ বাবে কেঁচা আম বা কেঁচা আমৰ চৰবত বহুত উপকাৰী। দাঁতবিলাক যদি মজবুত হোৱাটো বিচাৰে তেন্তে কেঁচা আম খাওক। যদি দাঁতৰ আলুৰ পৰা তেজ ওলায় বা গাম ব্লিডিঙৰ সমস্যা আছে তেন্তে কেঁচা আম খাওক, কাৰণ কেঁচা আমত ভিটামিন চি থাকে যিয়ে দাঁতৰ গঠন মজবুত কৰে আৰু দাঁতৰ সমস্যাও ভাল কৰে। যদি এখন ধুনীয়া স্কিন আৰু একোচা ধুনীয়া উজ্জ্বল চুলি বিচাৰে তেন্তে কেঁচা আম খাওক, কাৰণ ইয়াত ভিটামিন চি আৰু এণ্টিঅক্সিডেণ্ট থাকে যিয়ে আমাৰ স্কিন আৰু চুলিৰ হেলথটো ভাল কৰে। প্ৰায় সকলোবিলাক ৰোগৰ মুখ্য কাৰণেই হৈছে পাচনতন্ত্ৰৰ খেলিমেলি বা ডাইজেশ্যনৰ প্ৰব্লেম। এই পাচনতন্ত্ৰটোক ভালে ৰাখিবলৈ হ'লে আমি বিশেষ ঔষধি গুণ থকা কেঁচা আমৰ দৰে থলুৱা খাদ্য খাব লাগে। পদিনা আৰু কেঁচা আমৰ চাটনি বা পদিনা আৰু কেঁচা আমৰ চৰবতে আমাৰ পাচনতন্ত্ৰটোক ভালে ৰাখে। গতিকে এইবিলাক ঔষধি গুণ জানিলে আমি বহুতো ৰোগৰ পৰা হাত সাৰি থাকিব পাৰোঁ। বিশেষ ঔষধি গুণ থকা 5 নম্বৰ থলুৱা ফলবিধ হৈছে আটলাচ। আটলাচৰ চমৎকাৰী গুণবোৰ শুনিলে আপোনালোক আচৰিত হ'ব আৰু আপোনালোকে দামী দামী ফল মূলসমূহ কিনিবলৈ এৰি দিব। ইয়াৰ প্ৰথম গুণটোৱে হৈছে যিসকলে দেহৰ ওজন বঢ়াব খোজে বা যিসকল শকত হ'ব খোজে তেওঁলোকৰ বাবে আটলাচ হৈছে আটাইতকৈ পুষ্টিকৰ ফল, কাৰণ আটলাচত যথেষ্ট পৰিমাণে কেলৰি থাকে বা ইয়াত কেলৰিৰ পৰিমাণটো বেছিকৈ থাকে আৰু ইয়াত যথেষ্ট পৰিমাণে ভিটামিন এণ্টিঅক্সিডেণ্ট আৰু কিছুমান খনিজ থাকে যিয়ে আমাৰ দেহৰ ওজন বঢ়োৱাত সহায় কৰে। আটলাচৰ অন্যান্য কিছুমান বিশেষ ঔষধি গুণ হৈছে যে ই ৰক্তহীনতা বা এনিমিয়া দূৰ কৰে। কনষ্টিপেশ্যন বা পাইলছৰ সমস্যাটো আটলাচ উপকাৰী। ই বিভিন্ন বেমাৰৰ বীজাণুৰ সংক্ৰমণ ৰোধ কৰে, যেনে ইকলাই, টাইফয়েড, ডায়েৰিয়া, নিউমনিয়া আদি বিভিন্ন বেমাৰৰ বীজাণুৰ সংক্ৰমণ ই প্ৰতিৰোধ কৰে। গৰ্ভৱতী মহিলাৰ বাবে এবিধ পুষ্টিকৰ ফল হৈছে আটলাচ। আটলাচে গৰ্ভৱতী মহিলাসকলৰ স্বাস্থ্য ভালে ৰখাৰ লগতে গৰ্ভস্থ শিশুৰ বিকাশতো সহায় কৰে। যিকোনো ধৰণৰ জ্বৰতে উত্তম পথ্য হৈছে আটলাচ। আটলাচ বয়সস্থ লোকৰ চকুৰ কিছুমান সমস্যাত উপকাৰী। গাঁঠিৰ বিষ বা আৰ্থ্ৰাইটিছৰ সমস্যাটো আটলাচ উপকাৰী। আটলাচ খালে আমাৰ স্কিন আৰু চুলি ধুনীয়া হয়। আৰু আটাইতকৈ ভাল কথাটো হৈছে যে যিসকলৰ হাইপাৰ থাইৰয়ডিজিমৰ সমস্যা আছে তেওঁলোকৰ বাবে আটাইতকৈ উত্তম খাদ্য হৈছে আটলাচ। গতিকে এইবিলাকে হৈছে আটলাচৰ বিশেষ কিছুমান ঔষধি গুণ। আজিৰ ভিডিঅ'টোত বতৰৰ কিছুমান থলুৱা খাদ্যৰ ঔষধি গুণৰ কথা আপোনালোকক জনালোঁ। আপোনালোকেও প্লিজ কমেণ্ট কৰি জনাব আপোনালোকে এইবিলাকৰ বিষয়ে কি কি জানে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে আপোনালোকে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেলডি, ষ্টে হেপ্পী।